অসমত কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধী প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত প্ৰচাৰ চলাবলৈ যোৰহাটত উপস্থিত প্ৰিয়ংকা গান্ধী যোৰহাটৰ কংগ্ৰেছ পাৰ্টি গৌৰৱ গগৈৰ হৈ প্ৰচাৰ প্ৰিয়ংকাৰ মঙলবাৰে যোৰহাট লোকসভা সমষ্টিত হাই প্ৰফাইল নিৰ্বাচনী প্ৰচাৰ চলায় বিজেপি আৰু কংগ্ৰেছ দুয়োটা দলে যোৰহাট লোকসভা সমষ্টিত বিজেপি প্ৰাৰ্থী তপন গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলায় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আনহাতে কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ হৈ যোৰহাটত প্ৰচাৰ চলাবলৈ আহে এ আই চি চিৰ সাধাৰণ সম্পাদিকা প্ৰিয়ংকা গান্ধী ভদ্ৰা মঙলবাৰে দুপৰীয়া প্ৰতিকূল বতৰৰ মাজতে তিতাবৰ চাৰিআলিত উপস্থিত হ'ল প্ৰিয়ংকা গান্ধী কংগ্ৰেছ নেত্ৰীগৰাকীয়ে তিতাবৰ নগৰৰ মাজেৰে চাৰিআলিৰ পৰা তিতাবৰৰ চিভিল হস্পিটেলৰ সন্মুখলৈকে ধুদৰ আলিত এক ৰোড শ্ব' কৰে 14 নং যোৰহাট সংসদীয় সমষ্টিৰ প্ৰাৰ্থী গৌৰৱ গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ প্ৰায় 2 কিলোমিটাৰ পথত ৰোড শ্ব' কৰে প্ৰিয়ংকা গান্ধী ইয়াৰ মাজতে তিতাবৰৰ ৰাজীৱ ভৱনৰ প্ৰাংগণত প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰয়াত তৰুণ গগৈৰ প্ৰতিমূৰ্তিত শ্ৰদ্ধাঞ্জলি জনায় নেত্ৰীগৰাকীয়ে প্ৰিয়ংকা গান্ধীৰ সৈতে ৰোড শ্বত উপস্থিত আছিল প্ৰাৰ্থী গৌৰৱ গগৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা বিৰোধী দলপতি দেৱব্ৰত শইকীয়া বিধায়ক ভাস্কৰ জ্যোতি বৰুৱাৰ লগতে সহস্ৰাধিক লোক শ্ৰমিকসকলৰ বাবে যি তেওঁলোকৰ হাজিৰা সেই হাজিৰা বৃদ্ধি কৰাৰ ক্ষেত্ৰত এটা সঠিক সিদ্ধান্ত ল'ব লাগিব দ্বিতীয় কথা তিচৰী বাত মেডাম প্ৰিয়ংকাজী कि आज महंगाई एक बहुत बड़ी समस्या है तो ये अपने कांग्रेस मैनिफेस्टो में जो गृह लक्ष्मी का जो हमने वादा दिया है महिलाओं को बहुत सहायता देगी और कहो जब मूल्य बृद्धि नियंत्रण कर लगे मूल्य बृद्धि नियंत्रण मात्र कांग्रेस आइए मूल्य बृद्धि नियंत्रण हम প্ৰিয়ংকা গান্ধীৰ ৰোড শ্ব' শেষ হোৱাৰ পাছতে তিতাবৰ তিনিআলিৰ পৰা বৰহুলালৈকে বিধায়ক ভাস্কৰ বৰুৱাক লগত লৈ মটৰচাইকেল ৰেলী কৰে গৌৰৱ গগৈ প্ৰিয়ংকা গান্ধী ডাঙৰীক ধন্যবাদ জ্ঞাপন কৰিছো আজি তেওঁ কা আইন বাতিল ল'ব কথা কলে আমাৰ স্ব জনগোষ্ঠী জনজাতিকৰণৰ সম্পৰ্ক কলে আমাৰ চাহ শ্ৰমিকসকলৰ হাজিৰা বৃদ্ধি হ'ব তাৰ বিষয়খিনি কলে আৰু ৰাজনীতি এটা আদৰ্শ ভিত্তিৰ ৰাজনীতি হ'ব লাগে তাৰ ওপৰত কৰে তো আমাৰ অসমৰ প্ৰত্যেক যে মূল মূল্যৱান বিষয়বোৰ তেওঁ উত্থাপন কৰিছে মই তাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছো প্ৰিয়ংকা গান্ধীয়ে বিজেপি দলৰ নীতি আঁচনিসমূহক সমালোচনা কৰি কৃষক শ্ৰমিক ছাত্ৰ ছাত্ৰীসকলকে ধৰি সাধাৰণ লোকসকলৰ উন্নয়নৰ বাবে কংগ্ৰেছক ভোট দিবলৈ সকলোকে আহ্বান জনায় তিতাবৰৰ পৰা অনমোল যাদৱৰ সহযোগত গৌতম বৰা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট